অধিক মনোমোহা হৈ পৰিছে টকিঅ'। চেৰিফুলৰ সৌন্দৰ্য আৰু সুবাসে ৰহণ সানিছে টকিঅ'ত। পাতল গোলপীয়া বৰণে আৱৰিছে সপোনৰ টকিঅ'। চেৰি ফুল ফুলিছে, পাতল গোলপীয়া বৰণে গোটেইখন আৱৰি পেলাইছে। জাপানৰ টকিঅ'ত চেৰি ফুলৰ সৌন্দৰ্য সুবাস বিচাৰি হাজাৰ হাজাৰ লোক সমবেত হৈছে। টকিঅ'ত এইবাৰ চেৰি ফুল আগতীয়াকৈ ফুলিছে, সেইবাবেই জাপান চৰকাৰে এইবাৰৰ চেৰি ব্লছম ছিজন আৰম্ভ হোৱা বুলি পূৰ্বতকৈ প্ৰায় 10 দিন আগতেই ঘোষণা কৰিছে। দেশখনৰ জলবায়ুৰ পৰিৱৰ্তন ঘটিছে। বতৰ বিজ্ঞান বিভাগে জলবায়ু পৰিৱৰ্তনৰ বাবে এইবাৰ চেৰি ফুল আগতীয়াকৈ ফুলিব বুলি পূৰ্বেই সম্ভাৱনা ব্যক্ত কৰিছিল, সেয়াই বাস্তৱত পৰিণত হৈছে। চেৰি ফুলাৰ বতৰ আগতীয়াকৈ আৰম্ভ হৈছে। প্ৰতিবছৰে চেৰি ফুলাৰ বতৰত টকিঅ'খন বৰ সুন্দৰ হৈ পৰে। জাপানৰ লগতে বহু বিদেশী পৰ্যটকে টকিঅ' ভ্ৰমণ কৰে। বহু জাপানী লোকৰ বাবে চেৰি ব্লছম বা চাকুৰা মানুহৰ জীৱনটোৰ দৰে। জন্ম মৃত্যু সকলোৰে প্ৰতীকীৰূপ চাকুৰা। কেৱল টকিঅ'তে নহয়, বিশ্বৰ ভিন্ন প্ৰান্ততো জলবায়ু অনুসৰি ভিন ভিন সময়ত চেৰি ফুল ফুলে। ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ শ্বিলঙতো চেৰি ফুল ফুলে। নৱেম্বৰ মাহত শ্বিলঙত অনুষ্ঠিত হয় চেৰি ব্লছম ফেষ্টিভেল। চেৰি ফুলে জকমকাই উঠে শ্বিলংখন। টকিঅ'ত এইবাৰ আগতীয়াকৈ ফুলা চেৰি ফুলে আহ্লাদিত কৰি তুলিছে জাপানীসকলক। নিউজ ডেস্ক ৰিপৰ্ট, News18, অসম, নৰ্থ ইষ্ট।